Oui, il te verra, dans tout ce qu'on a bagné les centaines, pour le gros assassin. দৰঙৰ দলগাঁৱৰ পৰা প্ৰায় 2 কিলোমিটাৰ নীলগড় নিজ দলগাঁও এখন গাঁও আৰু এই গাঁওখনৰ সোঁমাজেৰে বৈ গৈছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতেই শিমলু, কৃষ্ণচূড়া, বাঁহগছ আৰু বিশেষকৈ এই দুগৰাকী প্ৰয়াত শিক্ষাগুৰু লক্ষীপ্ৰসাদ দত্ত আৰু চাৰুৰয় চৌধুৰী বাইদেউ তেওঁলোকৰ যি বাৰী আছে ওখ গছ গছনিত আজি নহয় এই যুগ যুগ ধৰি মানে এই পৰিভ্ৰমী চৰাই বিশেষকৈ শামুক ভাঙা বা অন্যান্য বিভিন্ন প্ৰজাতিৰ কেতিয়াবা বগলীও বাদুলিও ইয়াত আশ্ৰয় গ্ৰহণ কৰি থাকে, মানে ইয়াতে আশ্ৰয় গ্ৰহণ কৰি তেওঁলোকে নিৰাপদ পায়। বাকী ওচৰতে দলগাঁৱৰ ওচৰতে ওখ গছ গছনি আছে, ৰাষ্ট্ৰীয় উদ্যানো আছে, কিন্তু ইয়াত আশ্ৰয় গ্ৰহণ কৰে কাৰণ ইয়াত নিৰাপদ পায়। নিৰাপদ পোৱাৰ কাৰণে তেওঁলোকে এই গছত আশ্ৰয় লৈ বংশ বৃদ্ধি কৰাৰ এটা সুযোগ পায়, বাঁহ বনাইছে ধুনীয়াকৈ, নান্দনিক দৃশ্য এটা মানে আমাৰ এই অঞ্চলৰ ৰাইজে উপভোগ কৰিব পাৰিছে। কিন্তু কেতিয়াবা দুখ লাগে যে এই গছ গছনিৰ পৰা বতাহ বৰষুণত কেতিয়াবা তল সৰি ফালে পৰি মৃত্যু হয়, 6-7টাকৈ পোৱালি অলপতে মৃত্যু হৈছে। কিন্তু এই ক্ষেত্ৰত বন বিভাগ আৰু পৰিৱেশ কৰ্মীসকলে দৃষ্টিগোচৰ কৰি প্ৰটেকশ্যনৰ সংৰক্ষণৰ ব্যৱস্থা কৰিলে ভাল হয়। কামৰূপৰ এগৰাকী পৰিৱেশ কৰ্মী, মহিলা পৰিৱেশ কৰ্মীয়ে হাড়গিলা সংৰক্ষণৰ কাৰণে তলত নেট দিয়াৰ ব্যৱস্থা কৰিছিল যাতে ওপৰৰ পৰা পৰি যাতে সংৰক্ষণ হয়, আকৌ বাঁহত উঠাই দিয়ে। কিন্তু আমাৰ ইয়াত দেখিছোঁ সেই ব্যৱস্থাটো হোৱা নাই আৰু এই ক্ষেত্ৰত মই আশা ৰাখোঁ যে আমাৰ পৰিৱেশ কৰ্মী আৰু বন বিভাগে এই ক্ষেত্ৰত পদক্ষেপ ল'ব। আমাক গছ গছনি লাগিব, গছ গছনি লাগিব, চৰাই চিৰিকটি লাগিব, কাৰণ শামুক ভঙা চৰাইয়ে পথাৰৰ অনিষ্টকাৰী বিভিন্ন পোক পৰুৱা, সাপ আদি এইবিলাক খাই শামুক খায়। গতিকে আমাক পৰিৱেশ ৰক্ষাৰ কাৰণে আমাৰ সকলো বস্তু আমাৰ প্ৰয়োজন আছে। এই ভিতর যারা গাছ করতে তো হানে বাঙালি আছে, বড় বড় গাছ আছে।